নমস্কাৰ মৰমৰ অকণিহঁত মই বৰ্ণালী শইকীয়া বাইদেৱে তোমালোকলৈ লৈ আহিছোঁ তোমালোকৰ স্পন্দন পাঠ্যপুথিখনৰ পাঁচ নম্বৰ অধ্যায়ৰ তিনি নম্বৰ অংশটি আহাচোন এই অংশটিত কিনো আছে চাওঁ প্ৰথমতে আমাক দিছে কবিতাটোত থকা হেনো আৰু বাৰু শব্দকেইটাৰ ব্যৱহাৰ চাওঁ আহা কবিতাটোত থকা আমি যে পাই আহিছিলোঁ কবিতাটো এক নম্বৰ অংশত মনত আছেনে তোমালোকৰ তাত থকা হেনো আৰু বাৰু শব্দকেইটাৰ ব্যৱহাৰ কেনেকৈনো কৰে চাওঁচোন আহা ইয়াতে আমাক ক নম্বৰত দিছে তোমাৰ খুৰাৰা হেনো কাইলৈ আহিব লগত উৰ্মিলাও আহিব আমালৈ হেনো লিচু আনিব দুয়ো দুদিনমান থাকিব হেনো তাৰ পাছত কি লিখিছে চাও আহাচোন তাৰ পাছত লিখিছে হেনো শব্দই সম্ভাৱনা নিশ্চিত নহয় বাৰু শব্দই শলাগ বা সন্মতি সুচায় এতিয়া কি কৈছে ইয়াত হেনো শব্দই কি কৈছে সম্ভাৱনা বুজাই নিশ্চিত নহয় মানে কোনোবা এটা কাম কৰাৰ সম্ভাৱনা হে থাকে কিন্তু সেইটো যে কৰিবই সেইটো নিশ্চিত নহয় ঠিক তেনেকৈ ইয়াত যে কৈছে বাক্যটোত তোমাৰ খুৰাৰা হেনো কাইলৈ আহিব কাইলৈ আহিব বুলি কৈছে কিন্তু সঁচাকৈ যে আহিবই সেইটো কোনো নিশ্চিত নাই আহিবও পাৰে নাহিবও পাৰে ঠিক তেনেকৈ লগত উৰ্মিলাও আহিব আমালৈ হেনো লিচু আনিব তেওঁ যদি আহে আমালৈ লিচু আনিব বুলি কৈছে কিন্তু নানিবও পাৰে বা তেওঁ দুয়ো দুদিনমান থাকিব হেনো দুয়ো দুদিনমান থকাকৈ অহাৰ কথা আছে যদিও থাকিবও পাৰে নাথাকিবও পাৰে তেতিয়া আমাৰ হেনো শব্দটো ব্যৱহাৰ হয় তাৰ পাছত চাও আহাচোন তোমাৰ বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী আৰু এজন অভিভাৱকৰ মাজত হোৱা কথোপকথন বোৰ পঢ়ি চাও আহা কি কৈছে তোমাৰ বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী এইগৰাকী প্ৰধান শিক্ষয়িত্ৰী দেখিছানে আৰু এজন অভিভাৱক এইজন অভিভাৱক দুয়োজনৰ মাজত কিনো কথোপকথন হৈছিলে পঢ়ি চাও আহাচোন প্ৰথমতে প্ৰধান শিক্ষয়িত্ৰী গৰাকীয়ে কৈছে আপোনাৰ কি কৈছে আপোনাৰ কথাটো ভাবি চাম বাৰু লৰাজনৰ নাম কি আছিল বাৰু গম পাইছানে তোমালোকে বাৰু শব্দটো আমি পাই আহিছিলো নহয় নহয়নে কত ব্যৱহাৰ হয় এইয়া দেখিছানে তেতিয়া অভিভাৱকজনে কৈছে নন্দন শৰ্মা আকৌ সুধিছে কোন শ্ৰেণীত পঢ়ে তেখেতে কৈছে তৃতীয় শ্ৰেণীত তাৰ পাছত চাওঁ আহাচোন কিনো আছে তাৰ পাছত কৈছে অভি অধ্যক্ষ গৰাকীয়ে কৈছে প্ৰধান শিক্ষয়িত্ৰী গৰাকীয়ে কৈছে আপুনি কাইলৈ আহিব তেতিয়া অভিভাৱকজনে কৈছে ভাল বাৰু তাৰ পাছত আকৌ কৈছে আহোতে লৰাজনকো লৈ আহিব তেতিয়া অভিভাৱকজনে কৈছে হব বাৰু বুলি কৈছে তাৰ পাছত চাও আহাচোন কিনো আছে এতিয়া চাও আহা ইয়াতে আকাশ গঢ়োতা খনিকৰজনক পদ্য়শাৰীত গঢ়োতা শব্দটো কেনেদৰে গঠিত হৈছে চাওঁ আৰু তালিকাখন পুৰাও আহা পদ্য়টোত আমি পাই আহিছিলো নহয় আকাশ গঢ়া খনিকৰজনক আকাশ গঢ়োতা খনিকৰজনক বুলি পাই আহিছিলো নহয় নহয়নে এই যে আকাশ গঢ়োতা এই গঢ়োতা শব্দটো কেনেদৰে গঠিত হৈছে আমাক ইয়াত দেখুৱাইছে চাওঁচোন আহা কেনেদৰে হৈছে প্ৰথমতে ইয়াত গঢ়োতা ইয়াতে কি লগ হৈছে গঢ় যোগ উতা দেখিছানে গড় যোগ উতা গঢ়োতা তাৰ পাছত চাওঁ আহাচোন কিনো আছে তালিকাখন এই তালিকাখন আমাক কি কৰিব দিছে পূৰ কৰিব দিছে ইয়াতে আছে লিখোতা আমি এতিয়া কি কৰিব লাগিব ইয়াতে আমি কি কি কেনেকৈনো গঠিত হৈছে আমি দেখুৱাব লাগিব আমি আহাচোন দেখুৱাও লিখোতা কি হবনে তাৰ পাছত চাও আহা পঢ়োতা এইটোত কেনেকৈ হব কোৱাচোন তোমালোকে পঢ় যোগ উতা নহয়নে পঢ়োতা এইবাৰ আমাক ভাঙি দেখুৱাইছে আমি কি কৰিব লাগিব শব্দটো লিখিব লাগিব কি আছে কৰ যোগ উতা গতিকে কি হব কৰোতা আমি ইয়াত কি লিখিম কৰোতা তাৰপিছত আকৌ আছে খা যোগ উতা কি হব বাৰু খাওটা গতিকে আমি কেনেকৈ লিখিম খাওটা নহয়নে তাৰ পাছত চাওঁ হা চাওতা আমি যদি ভাঙি দেখুৱাও কেনেধৰণৰ হব বাৰু চাওচোন আহা ওটা নহয়নে তলত আমাৰ বাক্যশাৰী কিনো লিখি থোৱা আছে পঢ়ি চাওঁ আহাচোন তুমি কোৱা বা শুনা এনেধৰণৰ শব্দ নিজৰ টোকা বহীত লিখা এতিয়া এই শব্দ কেইটাৰ উপৰিও তুমি ক তেজ যদি ব্যৱহাৰ কৰা কিছুমান শব্দ পোৱা বা তুমি শুনি পোৱা আনে কোৱা কিছুমান যদি শব্দ শুনি পোৱা তেতিয়া তোমালোকৰ নিজৰ টোকাবহীত ধুনীয়াকৈ লিখি ৰাখি ৰাখিবা এইবাৰ চাওঁ আহাচোন জ্ঞান সম্প্ৰসাৰণ কি আছে বিচাৰ আমি চাওচোন আহা তলৰ পদ্যফা আচ টনা শব্দসমূহ সলনি কৰি তোমাৰ নিজৰ শব্দেৰে পূৰ কৰা ইয়াতে কি কৰিছে পদ্য় ফাঁকি দিছে চাওচোন আহা পদ্য় ফাঁকি কিনো আছে মোৰ চোলাবোৰ কি কৰিছে ইয়াত মোৰ চোলাবোৰ বজাৰৰ পৰা আনি দিয়ে দেউতাই ফুলবোৰে বাৰু ৰঙা নীলা এই চোলাবোৰ কত পাই দেখিছানে এই পদ্য় ফাঁকি ইয়াতে কি কৰিছে এই চোলাবোৰ দেখিছানে চোলাবোৰৰ তলত পাঁচ টনা আছে ঠিক তেনেকৈ দেউতাই দেউতাই শব্দৰ তলতো আঁচ এডাল আছে আৰু কত আছে ফুলবোৰে ফুলবোৰে শব্দটোৰ তলতো আঁচ এডাল আছে আৰু চোলাবোৰ চোলাবোৰ শব্দৰ তলতো আঁচ আছে আমাক কি কৰিব দিছে এই যে আঁচ আছে এই শব্দকেইটাৰ সলনি আমাক কি কৰিব দিছে এই শব্দকেইটাৰ সলনি তোমালোকৰ মনলৈ যি শব্দহে পূৰ কৰিব দিছে ইয়াত তোমালোকে মোৰ চোলাবোৰ ঠাইত মোৰ পুতলাবোৰ লিখিব পাৰা মোৰ খেলা বস্তু লিখিব পাৰা কিবা মোৰ চোলাবোৰৰ ঠাইত কিতাপো লিখিব পাৰা তোমালোকৰ মনলৈ যি আহে এই খালী হৈ থকা ঠাইত তোমালোকে পূৰ কৰি লিখি দিবা তাৰ পাছত চাওঁ আহাচোন কিনো আছে তুমি কি কৈছে ইয়াত তুমি যি কামৰ বাবে যাৰ ওচৰলৈ যোৱা তেওঁৰ ছবিৰ লগত বৃত্তি বুজোৱা শব্দটো মিলোৱা তুমি যি কামৰ বাবে যাৰ ওচৰলৈ যোৱা আমি যেতিয়া আমাৰ কাম বিভিন্ন ধৰণৰ কামবিলাক সম্পূৰ্ণ কৰিবলৈ আমি বিভিন্ন জন ব্যক্তিৰ ওচৰলৈ যাব লাগে কাপোৰ চিলাবলৈ দৰ্জিজনৰ ওচৰলৈ নহয়নে জোতা চেণ্ডেল চিলাবলৈ মুচিজনৰ ওচৰলৈ আমাৰ যাব লাগে নহয়নে ইয়াতে আমাক কি কৰিছে তাত আস্থানি মিলাব দিছে আমি প্ৰথমতে পঢ়ি চাও আহাচোন জোতা চিলোৱাবলৈ ৰোগৰ চিকিৎসা কৰাবলৈ কাপোৰ চিলোৱাবলৈ মাটিৰ পাত্ৰ গঢ়াবলৈ বাহ কাঠৰ সামগ্ৰী সজুৱাবলৈ আৰু এইসমূহ ছবি সমূহো দি দিছে আৰু এইফালে আছে চিকিৎসক দৰ্জি বাৰৈ কুমাৰ মুচি এতিয়া আমি কি কৰিব লাগিব এই বাওঁফালৰ অংশৰ পৰা ছবি সমূহৰ লগত আৰু এইফালে সু হাল অংশৰ লগত মিলাব লাগিব আমাক এটা মিলাই দেখুৱাইছে জোতা চিলোৱাবলৈ কলৈ যাওঁ আমি মচি আঁচানি মিলাই দিছে দেখিছানে তাৰ পাছতে আছে ৰোগৰ চিকিৎসা কৰাবলৈ আমি কলৈ যাওঁ বাৰু চিকিৎসকৰ ওচৰলৈ নহয়নে গতিকে আমি কি কৰিম ইয়াত আচ টানি আমি মিলাই দিম এইয়া চিকিৎসক নহয়নে আৰু শব্দটো কত আছে এইয়া নহয়নে তাৰ পাছত চাওঁ আহা কাপোৰ চিলোৱাবলৈ কাপোৰ চিলোৱাবলৈ আমি কাৰ ওচৰলৈ যাওঁ দৰ্জিৰ ওচৰলৈ আৰু দৰ্জি দেখিছানে কাপোৰ চিলাই আছে আৰু শব্দটো আছে এই নহয়নে তাৰ পাছত চাওঁ আহা মাটিৰ পাত্ৰ গঢ়াবলৈ আমি কাৰ ওচৰলৈ যাওঁ কুমাৰৰ ওচৰলৈ গতিকে আমি কুমাৰ কত আছে চাওঁ আহা ছবিখনত এইয়া মাটিৰ পাত্ৰ গঢ়ি আছে তেখেত আৰু শব্দটো কত আছে নহয়নে তাৰ পাছত চাওঁ আহা বাঁহ কাঠৰ সামগ্ৰী সজুৱাবলৈ আমি কাৰ ওচৰলৈ যাওঁ বাৰ হৈ গতিকে বাহ বেতৰ সামগ্ৰী বনোৱা ব্যক্তিজন এইয়া ইয়াতে সাজি আছে দেখিছানে আৰু এইফালে শব্দটো এইয়া তোমালোকেও তোমালোকৰ পাঠ্যপুথিত এনেদৰে মিলাই ৰাখিবা এইবাৰ চাওঁ আহাচোন কি কৰিছে আমাক বাক্য দিছে নহয়নে আৰু সেই বাক্যসমূহ চাই চাই আমি কি কৰিব লাগিব তলৰ এই খালী হৈ থকা লিখিব লাগিব বাক্য কেইটা হল কামৰ সৰু বৰ নাই সকলো কাম সমান আমি ইয়াত যেনেধৰণেৰে লিখি থৈছে তেনেকৈ আমি তলৰ খালী হৈ থকা ঠাইত তেনেধৰণেৰে ধুনীয়াকৈ লিখিবলৈ যত্ন কৰিব লাগিব তোমালোকেও তোমালোকৰ পাঠ্যপুথিত লিখি ৰাখিবা ধুনীয়াকৈ মৰমৰ অকণিহঁত এই অংশটি ইমানতে সামৰিছো আগন্তুক দিনত এটি নতুন অংশ লৈ পুনৰ আহিম ধন্যবাদ